বিজেপি সংসদৰ বিৰুদ্ধে ওলাই আহিছে ভাৰতীয় মল্লযোদ্ধা। দিল্লীৰ জন্তৰ মন্তৰত ভাৰতীয় মল্লযোদ্ধাই প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপি সংসদ ব্ৰিজভূষণৰ বিৰুদ্ধে। ব্ৰিজভূষণৰ বিৰুদ্ধে উত্থাপিত হৈছে উৎপীড়নৰ অভিযোগ আৰু এই উৎপীড়নৰ অভিযোগত বৰ্তমান এজাহাৰ দাখিল কৰা হৈছে। কানট প্লেছ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে মল্লযোদ্ধাসকলে। লগতে মহিলা আয়োগৰ ওচৰতো ইতিমধ্যে এই সন্দৰ্ভত এজাহাৰ দাখিল কৰা হৈছে। লৈ আহিছোঁ আপডেট এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ। মল্লযোদ্ধাসকলে এতিয়া প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে সংঘতৰ বিৰুদ্ধে, বিজেপি সংঘতৰ বিৰুদ্ধে ভাৰতীয় মল্লযোদ্ধাই প্ৰতিবাদ কৰিবলগীয়া হৈছে। এতিয়া মল্লযোদ্ধাসকলক লৈ হেতালি নেখেলিব বুলি তেওঁলোকে হুংকাৰ দিছে। বিজেপি সংসদ ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিবলগীয়া হ'ল ভাৰতীয় মল্লযোদ্ধা। ভাৰতীয় কুস্তি ফেডাৰেশ্যনৰ সভাপতি সিঙৰ বিৰুদ্ধে উৎপীড়নৰ অভিযোগ উত্থাপিত হৈছে। তেওঁৰ বিৰুদ্ধে আছে বহু গোচৰ। দিল্লীৰ যন্তৰ মন্তৰত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হয় ভাৰতীয় মল্লযোদ্ধাই। তেওঁলোকে অভিযোগ দাখিল কৰিছে, তেওঁৰ বিৰুদ্ধে উৎপীড়নৰ অভিযোগ আছে। সাক্ষি মালিক, বিনেশ ফোগট, ৰজন পুনিয়া, সংগীতা ফোগট সকলোৱে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে। সত্যব্ৰত কাদিয়ান, জিতেন্দ্ৰ সোমপিৰে যোগদান কৰে এই প্ৰতিবাদত। তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ দিল্লীৰ যন্তৰ মন্তৰত। সভাপতি চৰণ সিঙৰ বিৰুদ্ধে যৌন উৎপীড়নৰ অভিযোগ উত্থাপন কৰি গোচৰ ৰুজু কৰা হৈছে কনট প্লেছ আৰক্ষী চকীত। তেওঁৰ বিৰুদ্ধে দীৰ্ঘদিনৰ পৰা বহু অভিযোগ উত্থাপন হৈ আহিছিল আৰু ইয়াৰ পিছতে প্ৰতিবাদ সাব্যস্ত কৰা হয় যন্তৰ মন্তৰত। মহিলা আয়োগৰ ওচৰতো বিজেপি সাংসদগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু ইয়াক লৈ সমগ্ৰ দেশত এতিয়া চৰ্চা চলিছে। সেই সাংসদগৰাকীক লৈ যথেষ্ট গোচৰ আছে। মহিলা আয়োগৰ ওচৰত বিজেপিৰ সাংসদগৰাকীৰ বিৰুদ্ধে গোচৰ দিয়া হৈছে। দেশৰ বাবে সুনাম কঢ়িওৱা মল্লযোদ্ধাক লৈ হেতালি নেখেলিবলৈ আহ্বান জনোৱা হৈছে। অৰ্থাৎ মল্লযোদ্ধাক তেওঁ যৌন উৎপীড়ন চলাইছিল, বিভিন্ন কাৰণত থকা ফৰকা কৰিছিল বুলি জানিব পৰা গৈছে। মহিলা যিসকল মল্লযোদ্ধা আছিল তেওঁলোকক যথেষ্ট হাৰাশাস্তি কৰাৰ অভিযোগ আছে সাংসদগৰাকীৰ বিৰুদ্ধে। বিজেপিৰ সাংসদৰ বিৰুদ্ধে সেইবাবে ভাৰতীয় মল্লযোদ্ধাই প্ৰতিবাদ কৰিবলৈ ওলাই আহিবলগীয়া হ'ল যন্তৰ মন্তৰত। উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ভাৰতীয় মল্লযোদ্ধাই। বিজেপি সাংসদ ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে ভাৰতীয় কুস্তি ফেডাৰেশ্যনৰ যিগৰাকী সভাপতি ব্ৰিজভূষণ চৰণ সিং, তেওঁৰ বিৰুদ্ধে উৎপীড়নৰ অভিযোগ আছে আৰু যৌন উৎপীড়নৰ অভিযোগত দিল্লীৰ যন্তৰ মন্তৰত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ মল্লযোদ্ধাসকল ওলাই আহিবলগীয়া হয়। সাক্ষি মালিক, বিনেশ ফোগট, বজ্ৰং পুনিয়া, সংগীতা ফুগট সকলোৱে প্ৰতিবাদ কৰিবলৈ কালি ওলাই অহা দেখিবলৈ পোৱা গৈছিল। যন্তৰ মন্তৰত প্ৰতিবাদ কৰে সত্যব্ৰত কাদিয়া, জিতেন্দ্ৰ সোমবীৰ তেওঁলোকেও এই প্ৰতিবাদত যোগদান কৰিছিল। আমি দেখুৱাইছিলোঁ সেই ভিজুৱেলটো। সভাপতি চৰণ সিঙৰ বিৰুদ্ধে যৌন উৎপীড়নৰ অভিযোগ আনি গোচৰ ইতিমধ্যে ৰুজু কৰা হৈছে। কনট প্লেছ আৰক্ষী চকীত এই বিষয়টোক লৈ গোচৰ ৰুজু কৰিছে তেওঁলোকে। লগতে মহিলা আয়োগৰ ওচৰতো গোচৰ ৰুজু কৰা হৈছে। তেওঁৰ বিৰুদ্ধে যিবোৰ অভিযোগ আছে সেই অভিযোগক লৈ তেওঁলোকে এতিয়া উত্তাল হৈছে। মহিলা যিসকল লোক আছে, মহিলা যিসকল মল্লযোদ্ধা আছে তেওঁলোকক লৈ হেতালি নেখেলিবলৈ তেওঁলোকে আহ্বান জনাইছে, দাবী জনাইছে। এই সন্দৰ্ভত ন্যায় বিচাৰি তেওঁলোক ওলাই আহিছিল যন্তৰ মন্তৰৰ। উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ভাৰতীয় মল্ল। तीन महीने पहले हमने जो रेसलिंग फेडरेशन के जो प्रेसिडेंट थे ब्रजभूषण शरण सिंह, उनके खिलाफ में आवाज उठाई थी। हमारे साथ में कुछ राजनीति हुई है। सरकार ने एक कमेटी बनाई थी और 4 हफ्ते का टाइम मांगा था, लेकिन 3 महीने हो गए हमें वेट करते हुए। हमारे साथ आज भी न्याय नहीं हुआ है। 2 दिन पहले हम पुलिस स्टेशन में गए थे कंप्लेंट लेके। 7 लड़कियों ने कंप्लेंट दी है कि हमारी FIR दर्ज की जाए ब्रजभूषण के खिलाफ में, जो लड़कियों के साथ उसने जो सेक्सुअल हरासमेंट किया है उसके खिलाफ। लेकिन पुलिस हमारी FIR भी लॉन्च नहीं कर रही है। उसके बाद हम वेट करके जंतर मंतर पे आए हैं। अभी जंतर मंतर पे भी हमें परमिशन नहीं मिला है, हम ऐसे ही बैठे हैं और पुलिस हमारे चारों तरफ खड़ी है। हम आप सब देशवासियों से हाथ जोड़ के विनती करते हैं कि हम सभी खिलाड़ियों को न्याय दिलवाने के लिए हमारा साथ और समर्थन दीजिए। प्लीज जंतर मंतर पे आइए और आप सबके सहयोग और विश्वास से ही हम इस लड़ाई को जीत सकते हैं। धन्यवाद। अगर आज हमारी बहन बेटियों की लड़ाई में अगर हम आज एक साथ इकट्ठे हुए तो कभी भी कोई बहन बेटी आवाज उठाने योग्य नहीं रहेगी, क्योंकि अगर हम सब इकट्ठा होकर लड़ेंगे तो जरूर न्याय मिलेगा। आज सभी बहन बेटियां या रोड पे बैठी हैं, तो आप सभी सहयोग करिए। हाँ जी, सच्चाई की लड़ाई है और हमारा साथ दीजिए।